নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন টপিকৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টো মিউজিক ছিষ্টেমৰ ওপৰতে হয়, কিন্তু আজি অলপ ভিডিঅ'টো ডিফাৰেণ্ট টাইপ হ'ব। আজিৰ ভিডিঅ'টো ডিফাৰেণ্ট কিয় হ'ব? আজিৰ ভিডিঅ'টো মিউজিকৰ ওপৰত ডিফাৰেণ্ট সেইকাৰণে হ'ব, কাৰণ আজি যোনটো আপোনাৰ মিউজিক ছিষ্টেম বনাম, সেইটো মিউজিক ছিষ্টেমত কোনো আপোনাৰ মিউজিক কাৰ্ড বা মিউজিক ছিষ্টেমৰ কাৰ্ড নহ'ব। ডাইৰেক্ট ব্লুটুথ আছে, ব্লুটুথ কাৰ্ড দি আপোনাৰ এইকেইটা স্পীকাৰ 5 ৱাট এণ্ড 5 ৱাট আপোনাৰ দুটা স্পীকাৰ দেখা পাইছে। এইকেইটা 5 ৱাটৰ হয়, মে বি ক্লিয়াৰ অহা নাই চাগে। ইয়াত নাই চাগে 5 ৱাট। আপোনাৰ এইটো তিনি ওম হয়, এই দুটা স্পীকাৰ উইদাউট মিউজিক কাৰ্ড বা মিউজিক বৰ্ডৰ জৰিয়তে এই দুটা বজাম, প্লে কৰিম। তো ভিডিঅ'টো অলপ ইণ্টাৰেষ্টিং হ'ব এণ্ড ভিডিঅ'টো ইমান দীঘলো নহয়, শ্বৰ্ট হ'ব। তো বলক চাই লওক ভিডিঅ'টো কি বস্তু লাগিব। তো এইটো এটা ব্লুটুথ কাৰ্ড হয়। ইয়াৰ ওপৰত মোৰ এম্প্লিফায়াৰৰ ভিডিঅ' এটা আছে। আপোনালোকে যদি চোৱা নাই ভিডিঅ'টো, যাই কিনে মোৰ চেনেলত চেক কৰিব পাৰে এণ্ড ডিছক্ৰিপশ্যন এণ্ড আই বাটনত আপোনালোকে লিংক পাই যাব। তো ইয়াৰ ভিডিঅ'টো তাতে পাই যাব। এণ্ড এইটো ব্লুটুথ কাৰ্ড হয়। ইয়াতে USB SD কাৰ্ড এণ্ড আপোনাৰ ব্লুটুথ অক্স দুটা 4টা পইণ্ট আছে, মানে মিউজিক বজাবৰ কাৰণে। এইটো মিউজিক কাৰ্ড, এইটো দিয়ে বজাম। ছেকেণ্ড থিং, মোৰ তাত স্পীকাৰ দুটা আছে, আপোনালোকে দেখাই পাইছে স্পীকাৰ দুটা আছে। তো আৰু তাৰপিছত মোৰ তাত এটা অক্স নহয়, USB কেবল এটা আছে। ব্লুটুথ কাৰ্ডটো ৰান কৰিব। মে বি মই চেল বেটাৰী দিও আপোনাৰ ইউজ কৰিব পাৰিলোঁ হয়, কিন্তু চেল বেটাৰী আপোনাৰ কানেকশ্যন কৰাত এইটো যোনটো চেল আছে সেই চেল দিও হৈ গ'লে হয়, কিন্তু মই এই চেল দি নকৰোঁ। আজি ডাইৰেক্ট USB মই এইটো কাটি লৈছোঁ। যিকোনো চাৰ্জাৰ, পুৰণা চাৰ্জাৰ, বেয়া চাৰ্জাৰ, তাৰ পৰা কাটি লৈছোঁ। ইউজ কৰি এইটো পাৱাৰ, এই ব্লুটুথ কাৰ্ডটোত পাৱাৰ দিম। আৰু এইটো ব্লুটুথ কাৰ্ডৰ ওপৰতো মোৰ তাত আৰু এটা ব্লুটুথ কাৰ্ড আছে। এইটো ব্লুটুথ কাৰ্ড, এইটোতো ডিছপ্লে আছে। তো ইয়াতো আপোনাৰ ফ'কাছ লোৱা নাই, ডিছপ্লে আছে। ইয়াতো আপোনাৰ 5 ভল্ট লাগে, 3 পৰা 5 ভল্ট চলি যায়। ইয়াকো মই ছেইম USB দি মানে এটা কৰি কিনে মানে এই স্পীকাৰকেইটা মই বজাই দেখাম, এই দুটা ব্লুটুথ কাৰ্ড দিয়ে। মে বি এইটো ফাৰ্ষ্ট টাইম কৰি আছোঁ, ময়ো চিয়'ৰ নহয় কি এই দুটা প্লে হ'ব নে নহয়। ফিবি আপোনালোকৰ কাৰণে ভিডিঅ' এটা লৈ আহিছোঁ যে ময়ো ট্ৰাই কৰোঁ, এক্সপেৰিমেণ্ট কৰোঁ, আপোনালোককো দেখাওঁ যে উইদাউট মিউজিক কাৰ্ড দি আপোনাৰ স্পীকাৰ প্লে হয় নে নহয়, অনলি ফৰ ব্লুটুথ কাৰ্ড দি। তো বলক সকলো কানেকশ্যন কৰি লওঁ, আৰু ফাৰ্ষ্টতে এইটো চেক কৰিম, তাৰপিছত এইটো ব্লুটুথ কাৰ্ড চেক কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে বুজি পাব যে এইটো আপোনাৰ ডাইৰেক্ট যিকোনো মানে অডিঅ' কাৰ্ড নোহোৱাৰ ফলতো কিয় স্পীকাৰকেইটা প্লে হৈছে আৰু কি হৈছে, লাষ্টত আপোনালোকে গম পাব যে কিহৰ কাৰণে। লাষ্টত মই সম্পূৰ্ণভাৱে কৈ দিম যে কিহৰ কাৰণে প্লে হৈছিলে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু আপোনালোকে দেখা পাই আছে যে ইয়াৰে এটা ইয়াতে কানেকশ্যন কৰিছোঁ আৰু দুটা তাতে। তো ইয়াৰে আপোনাৰ যোনটো ৰেড তার আছে, ৰেড তারটো এফালে লিখা আছে আপোনাৰ ৰঙা তারটো আউট লেফট ছাইড, এণ্ড আপোনাৰ এইফালৰ যোনটো আছে ৰাইট ছাইড, ব্লেকটো ৰাইট ছাইড হয়, মাজতো গ্ৰাউণ্ড হয়। গ্ৰাউণ্ডটো কমন কৰি দিছোঁ দুটাৰ এক লগত। এণ্ড আপোনাৰ পাৱাৰৰ এইফালে ডাইৰেক্ট এইটো জইন কৰি ডাইৰেক্ট USB লগাই কিনে মোবাইল চাৰ্জাৰত লগাই।
ফাইনেলি গোটেইখিনি কানেকশ্যন হৈ গ'ল স্পীকাৰৰ। আপোনালোকক দেখাই দিছোঁ কোনটো স্পীকাৰ কেনেকুৱা কানেকশ্যন হৈছে। তেতিয়া অন কৰিম, পাৱাৰ অন কৰিছোঁ, পাৱাৰ অন কৰিলোঁ। এতিয়া ব্লুটুথ কানেক্ট কৰিম, WLD 2 হয়, ক্লিয়াৰ কৰিলোঁ। কানেক্ট হৈ গ'ল। এতিয়া প্লে কৰি দেখাম চোন আপোনালোকক। চাইছে কোনো ধৰণৰ চাউণ্ড আপোনালোকে শুনা নাপায় ইয়াৰ পৰা। এণ্ড মই ইয়াতো দেখা দিছোঁ আপোনাক, ভলিউম মই প্লাছ কৰি দেখা দিছোঁ 30+। কোনো ধৰণৰ চাউণ্ড নাই, কোনো প্লে হোৱা নাই। নেক্সট ব্লুটুথ কাৰ্ডটো আমি এতিয়া চাম। তো গম পালে আপোনালোকে যে ডাইৰেক্ট ব্লুটুথ কাৰ্ডৰ থ্ৰু আপুনি ডাইৰেক্ট বজাব নোৱাৰে। নেক্সট ব্লুটুথ কাৰ্ডটো আপোনালোক দেখালোঁ, তো দেখাই কিনে বোলক আগতে সেইটো কানেক্ট কৰিলোঁ। তো সকলো কানেকশ্যন হৈ গ'ল। ইয়াৰো পাৱাৰ দিলোঁ, এতিয়া পাৱাৰ দিলোঁ, তাৰপিছত ব্লুটুথ মোড। এণ্ড এতিয়া ব্লুটুথ কানেক্ট কৰিম আৰু তাৰপৰা ইয়াৰো ব্লুটুথ কানেক্ট কৰিম, চাৰ্জ কৰি লওঁ। SKE ring connect song play করি। তো ইয়াৰ এইটো ব্লুটুথত অলপ চাউণ্ড আহিছে, অলপ আপোনাৰ চাউণ্ড প্লে শুনা পাই আছে চাগে। তো আপোনালোকে দেখা পালে যে প্ৰথম ব্লুটুথ কাৰ্ডটোত আপোনাৰ একদমেই চাউণ্ড নাহিল। চাউণ্ড আহিছিলে, আপোনালোকে মেবি শুনা পোৱা নাই, একদম সৰুকৈ চাউণ্ড আহিছিলে। আৰু ছেকেণ্ড আপোনাৰ ব্লুটুথ কাৰ্ডতকৈ অলপ তাতকৈ বেছি আহিছে, যিহেতু আপোনালোকক মই চাউণ্ডটো শুনাই দিছোঁ। আজি ভিডিঅ'ৰ টপিকটোৱে একচুৱেলি মোৰ সেইটোৱে হয় যে ইউটিউবত আপোনালোকৰ এনেকুৱা ভিডিঅ' বহুত ধৰণৰ থাকে যে ব্লুটুথ কাৰ্ড দি আপোনাৰ এনেকুৱা চাউণ্ড ছিষ্টেম বনাব পাৰি। অনলি ফৰ ব্লুটুথ কাৰ্ড দি, একো কাৰ্ড নালাগে, মিউজিক কাৰ্ড নালাগে, একো নালাগে, এম্প্লিফায়াৰ বৰ্ড নালাগে, ব্লুটুথত কানেক্ট কৰিলে এনেকুৱা হৈ যাব। মেবি ময়ো প্ৰথমে এনেকৈ ট্ৰাই কৰিছিলোঁ, কিন্তু মই আপোনালোকৰ সময় নষ্ট নহয়, সেইকাৰণে মই ভাবিছোঁ এটা মই ভিডিঅ' এনেকৈ বনাই চাওঁ যে প্লে হয় নাই। মই ফাৰ্ষ্ট টাইম এইটো কৰিছোঁ, তাৰ আগত মই ট্ৰাইও কৰা নাই। তো আপোনালোকে গম পালে যে আপোনাৰ যেনেকুৱাই মিউজিক চিষ্টেম নহওক, আপোনাৰ মিউজিক কাৰ্ডটো লাগিবই, মাষ্ট বি লাগিব। একদম সৰু হ'লেও লাগিব, একদম ডাঙৰ লাগিব, IC আপোনাৰ ৰান হ'ব লাগিব। আপোনাৰ এইটো এটা মিউজিক কাৰ্ড বৰ্ড হয়। ইয়াতে এইটোৰ ওপৰতো মোৰ ভিডিঅ' আছে মোৰ চেনেলত, ডেছক্ৰিপশ্যনত লিংক পাই যাব, নহ'লে আই বটনত লিংক পাই যাব। এনেকুৱা হ'লেও লাগিব, আপোনাৰ ইয়াতকৈ ডাঙৰ হ'লেও বৰ্ড লাগিব, চাউণ্ড কাৰ্ড লাগিব, আপোনাৰ চাউণ্ড এম্প্লিফায়াৰ বৰ্ড নহ'লে যেতিয়া ব্লুটুথটোৱে আপোনাৰ কি কৰে, ব্লুটুথ একচুৱেলি কি হয়, ইয়াৰ লেফ্ট ৰাইট যোনটো আপোনাৰ আউটপুট ওলায়, সেইটো একচুৱেলি কি কৰে, আপোনাৰ চাউণ্ডটো কেটচ কৰি, ব্লুটুথে আপোনাৰ এই চাউণ্ডটো কেটচ কৰি এইখিনিৰ পৰা আপোনাৰ এই ৱায়াৰকেইটা দি লেফ্ট ৰাইটৰ ভলিউমত আপোনাৰ চাউণ্ডকেইটা এম্প্লিফায়াৰ বৰ্ডলৈকে পঠায়। এম্প্লিফায়াৰ বৰ্ডত পঠোৱাৰ পিছত এম্প্লিফায়াৰ বৰ্ডে কি কৰে, চাউণ্ডটো লাউড কৰি ডাঙৰ কৰে, তাৰপিছত স্পীকাৰলৈ পঠায়। তেতিয়া যে আপুনি ডাঙৰ চাউণ্ড শুনা পাওঁ, বা তেতিয়া মিউজিক চিষ্টেম কমপ্লিট হয়। এইটো এটা অনলি ফৰ ৰিচিভাৰ, চাউণ্ড ৰিচিভাৰ, মোবাইলৰ চাউণ্ড ৰিচিভাৰ বা ব্লুটুথ ৰিচিভাৰ বুলি হয়, ব্লুটুথ ৰিচিভাৰ। যিহেতু আপোনালোকে ভুল নুবুজিব যে অনলি ফৰ ব্লুটুথ কাৰ্ড দি আপোনালোকে এম্প্লিফায়াৰ বা মিউজিক চিষ্টেম বনাব পাৰে, সেইটো নহয়। তো আজিৰ টপিকটো সেইটোৱে যে মোৰ কোনো মিউজিক চিষ্টেম নতুন টাইপৰ বা মিউজিক চিষ্টেম বনোৱা বা
কোনো সাউণ্ড ছিষ্টেম ৰিপেয়াৰ কৰাৰ ওপৰতে নহয়, যে আপোনালোকক এইখিনিয়ে মই জনাব বিচাৰিছোঁ যে অনলি ফৰ ব্লুটুথ কাৰ্ড দি যে আপুনি চাউণ্ড ডাঙৰ বা লাউডকৈ মিউজিক ছিষ্টেম বনাব নোৱাৰে। তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। যদিহে আপুনি ভিডিঅ'টো চাই ভাল পাল তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰি জনাব যে আপোনালোকে এনেকৈ এক্সপেৰিমেণ্ট কৰে নে নকৰে। তাৰপিছত যিমান পাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিমানে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো আজি এইখিনিতে এৰিছোঁ। জয় আই অসম, ধন্যবাদ।